কি চলিছে অসম চাহ নিগমত? অৱসৰৰ পিছতো চকিনেৰে একাংশ বিষয়া কৰ্মচাৰীয়ে অৱসৰ হ'ল, কিন্তু আদায় কৰি আছে চৰকাৰী দৰমহা। কাৰ আশীৰ্বাদ পুষ্ট কোন এইসকল কৰ্মচাৰী? চৰম অৰাজকতা অসম চাহ নিগমত। এছামৰ লুণ্ঠনৰ স্থলী হৈ পৰা চাহ নিগম এতিয়া লাওলোৱা অৱস্থা, যাৰ বাবে বাধ্য হৈ চৰকাৰে ল'লে সিদ্ধান্ত 15খন বাগিচাৰ 12খনে দিয়া হ'ব লীজত। 9 আগষ্টত লীজত যাব চৰকাৰী বাগিচাসমূহ। ইতিমধ্যে সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে। এই বিস্ফোৰক খবৰ দা নিউজ প্লাছত প্ৰকাশ হোৱাৰ পিছতে হাহাকাৰ লাগিছে বাগিচাত কৰ্মৰত শ্ৰমিক কৰ্মচাৰীসকলৰ মাজত। কিন্তু এইবাৰ চৰকাৰী চাহ বাগিচাক লৈ আন এক বিস্ফোৰক খবৰ। একাংশ বিষয়া কৰ্মচাৰীৰ লুণ্ঠনস্থলীলৈ পৰিণত অসম চাহ নিগম। লুণ্ঠনৰ মুহত অৱসৰৰ পাতত চকী এৰা নাই একাংশ কৰ্মচাৰীয়ে। হয়, আপুনি ঠিকেই শুনিছে। নিগমৰ কৰ্মৰত 15,000 কৰ্মচাৰীৰ বহুতৰে অৱসৰৰ সময় পাৰ হৈ যোৱাৰ পিছতো এৰা নাই চকী। আনকি তেওঁলোকে লৈ আহিছে নিয়মীয়া চৰকাৰী দৰমহা। নিগমৰ এক সূত্ৰৰ তথ্য অনুসৰি স্বয়ং নিগমৰ গুৱাহাটীস্থিত মুখ্য কাৰ্যালয়তে অৱসৰ পোৱাৰ পিছতো চকী এৰা নাই 5-6জন বিষয়া কৰ্মচাৰীয়ে। তথ্য অনুসৰি এইসকলৰ ভিতৰত জ্যেষ্ঠ সহায়ক জুৰি চৌধুৰী বৰুৱা, একাউণ্টেণ্ট শান্তনু প্ৰাণ দিহিঙীয়া, প্ৰধান সহায়ক ভূপেন চন্দ্ৰ মেধি, সহায়ক মহেন্দ্ৰনাথ কলিতা, অফিচ এছিষ্টেণ্ট তপন খাৰঘৰীয়া কাৰ্যালয়ৰ কামত নিয়োজিত। পিছে ইমানেই নহয়, নিগমৰ অধীনস্থ চাহ বাগিচাসমূহতো অৱসৰ পোৱাৰ পিছতো চকী এৰা নাই একাংশ মেনেজাৰে। বিভাগৰ এক সূত্ৰ অনুসৰি মেনেজাৰ ৰজত কুমাৰ দত্ত চিনামৰা চাহ বাগিচা, মেনেজাৰ এছ জে ডেকা চিনামৰা চাহ বাগিচা, ডিপলিং চাহ বাগিচাৰ মেনেজাৰ সুখদেৱ নাথ, ৰাজাবাৰী চাহ বাগিচাৰ মেনেজাৰ এল চি ডলে, মিছামৰা চাহ বাগিচাৰ মেনেজাৰ ৰুদ্ৰেশ্বৰ চুতীয়া, লুংচুং চাহ বাগিচাৰ মেনেজাৰ বিজন দাস। অৰ্থাৎ অৱসৰৰ পিছতো চকী দখল কৰি চৰকাৰী দৰমহা আদায় কৰি আহিছে এনে এছাম বিষয়া কৰ্মচাৰীয়ে। কিন্তু এয়া কেনেকৈ সম্ভৱ? কাৰ আশীৰ্বাদ আছে এইসকল অৱসৰী কৰ্মচাৰীৰ মূৰত? কিয় নীৰৱ বিভাগীয় মন্ত্ৰী? যি সময়ত সংস্থান বিচাৰি শিক্ষিত নিবনুৱাসকলে হাবাথুৰি খাই ফুৰিছে, তেনে সময়ত নিগমৰ অৱসৰ পোৱা কৰ্মচাৰীসকলে কেনেকৈ চকী দখল কৰি আছে? যদিহে এই তথ্য সত্য হয়, তেন্তে নিগমত যে এটা বিশেষ চক্ৰৰে চিণ্ডিকেট চলাই আহিছে সেয়া খাটাং। কমলেশ বৰ্মনৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।